ভাৰতীয় জনতা পাৰ্টি পৰিচালিত হয় আৰএছএছৰ দ্বাৰা বিভিন্ন সময়ত এই কথাটো কৈ থকা হৈছিল কিন্তু কাৰ্যত এয়া আজি গুৱাহাটীত প্ৰমাণিত হ'ল বিজেপি সভা এখন এই সভাত বিভিন্ন সময়ত বিজেপিৰ হৈ কাম কৰি থকা পুৰণি কৰ্মীসকলক সম্বৰ্ধনা জনোৱা হয় সভাত উপস্থিত থাকে আৰএছএছৰ একাধিক নেতা এই সভাত আৰএছএছৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল জয় কৰিবৰ বাবে আৰএছএছৰ কৰ্মকৰ্তাসকল যিমান নিষ্ঠাৰে সংগ্ৰাম কৰে সেইবাবে হয়তো আজি বিশ্বই আৰএছএছক আঁকোৱালি লৈছে গতিকে আমি ভাৰতীয় জনতা পাৰ্টিৰ কৰ্মকৰ্তাসকলে তেনে দৃষ্টিভংগীৰে আগন্তুক দিনত মাতৃভূমিক সেৱা কৰাৰ নিমিত্তে মন বান্ধিব লাগিব সোণোৱালে পৰৱৰ্তী সময়ত সাংবাদিকৰ আগত কয় যে অসমত বিজেপি ক্ষমতালৈ অহাৰ আঁৰত আৰএছএছ আছিল আৰএছএছৰ বাবেই বিজেপি অসমলৈ ক্ষমতাত আহিল জ্যেষ্ঠ কাৰ্যকৰ্তাসকলৰ বাবে আজি আমি এনেধৰণে চৰকাৰ পৰিচালনা কৰাৰ সুযোগ লাভ কৰিছোঁ তেখেতসকলৰ বহুত অৱদান আছে তেখেতসকলে বহু কষ্ট স্বীকাৰ কৰিছে আৰু তেখেতসকলৰ কষ্ট আৰু ত্যাগৰ বাবে আজি ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত আজি চৰকাৰ গঠন কৰাৰ বাবে আমি এটি সুযোগ লাভ কৰিছোঁ গতিকে আমি তেখেতসকলৰ ওচৰত চিৰকৃতজ্ঞ বিজেপিৰ এই সভাত দলৰ জ্যেষ্ঠ নেতা ৰাম মাধৱে তিনিটা বিষয়ৰ পৰা সাৱধান হ'বলৈ আহ্বান জনায় एक होता है मंच दूसरा होता है माइक तीसरा होता है मीडिया तो हमारे यहां प्रशिक्षण में कार्यकर्ताओं को बताया जाता था आज भी बताया जाता है कि इन तीन आकर्षणों से बचकर रहना तात्पर्यपूर्ण भावे एक सभा আৰএছএছৰ নেতাই হোটেল সংস্কৃতি পৰিহাৰ কৰিবলৈ বিজেপিক আহ্বান জনায় সংস্কৃতিৰ পৰা বিজেপিক আমি মুক্ত কৰিব লাগিব চকু আছে আৰু সৰ্বসাধাৰণ মানুহৰ বিজেপিৰ প্ৰতি যিটো শ্ৰদ্ধা যিটো বিশ্বাস সেই শ্ৰদ্ধা সেই বিশ্বাসটো যদি অটুত ৰাখিব লাগে যিমান পাৰোঁ মানে কোৱা নাই যে হোটেল সংস্কৃতি একেবাৰে বাদ দিব লাগে কিন্তু যিমান সম্ভৱ হোটেল সংস্কৃতি আমি বাদ দিয়াটো ভাল দেশৰ দুজন আগশাৰীৰ বিৰোধী নেতাৰ বাসগৃহত আৰু তেওঁৰ প্ৰতিষ্ঠানত আজিৰ দিনটোত তালাচী চলালে CBI আৰু আয়কৰ বিভাগে এই ব্যক্তি দুজন হল পি চিদাম্বৰম আৰু লালু প্ৰসাদ যাদৱ চিদাম্বৰমৰ বাসগৃহত CBI তালাচী তালাচী চলিল চিদাম্বৰমৰ পুত্ৰ কাৰ্তিকৰ বাসগৃহত একেদিনাই তালাচী চলিল লালু প্ৰসাদৰ বাসগৃহতো লালু প্ৰসাদৰ ঘৰত আয়কৰ বিভাগৰ তালাচী মোদী চৰকাৰৰ বিজয়ৰ তিনি বছৰীয়া বৰ্ষপূৰ্তিৰ দিনাই দুটা এজেঞ্চিৰ অভিযান আজিৰ পৰা 8 বছৰ আগৰ এটা গোচৰৰ তদন্ত কৰিবলৈ গৈ CBIয়ে চিদাম্বৰমৰ তেওঁৰ পুত্ৰৰ বাসগৃহ আৰু প্ৰতিষ্ঠানত তালাচী চলালে এই ঘটনাৰ সৈতে সাঙুৰ খাই পৰিল চীনাবৰা হত্যাকাণ্ডৰ সংক্ৰান্তত বৰ্তমান কাৰাবন্দী হৈ থকা পিটাৰ মুখাৰ্জী পিটাৰ মুখাৰ্জীৰ এটা কোম্পেনীক চিদাম্বৰমৰ তেওঁৰ পুত্ৰই সহায় কৰাৰ অভিযোগ আহিছিল পিটাৰ মুখাৰ্জী কোম্পানীক সহায় কৰিছিল চিদাম্বৰমে 9X চেনেল খোলাৰ সময়ত বিদেশী বিনিয়োগ হৈছিল এই ক্ষেত্ৰত সহায় কৰিছিল চিদাম্বৰমে জড়িত হৈ পৰিছিল চিদাম্বৰমৰ পুত্ৰ কাৰ্তিক CBI অভিযোগে এয়া চিদাম্বৰমৰ চেন্নাইস্থিত বাসগৃহ এই বাসগৃহত তালাচী চলাইছে CBI এইজন চিদাম্বৰমৰ পুত্ৰ কাৰ্তিক তালাচীৰ পিছত বাসগৃহৰ পৰা ওলাই আহিছে কাৰ্তিক কাৰ্তিকৰ মতে CBIয়ে তালাচীত কোনো আপত্তিজনক নথি পত্ৰ পোৱা নাই
রাজনৈতিক কারণে বাসগৃহ তালাচী চলোৱা হৈছে। সিবিআইয়ে চিদাম্বরমৰ চেন্নাইস্থিত বাসগৃহৰ উপৰিও দিল্লীস্থিত বাসগৃহতো তালাচী অভিযান চলায়। প্রতিশোধ আর বদলে কি আগ ये अब नया डीएनए भारतीय जनता पार्टी का बन गया है। आए दिन किसी न किसी विपक्ष के नेता की आवाज को दबाने की साजिश और षड्यंत्र, आए दिन किसी न किसी विपक्ष के नेता या सरकार का विरोध करने वाले पत्रकार या इंडिपेंडेंट व्यक्ति की के खिलाफ झूठे मुकदमे को दर्ज करना भाजपा का चाल चेहरा और चरित्र है। न कांग्रेस पार्टी, न विपक्ष का कोई नेता और न श्री पी चिदम्बरम इस प्रकार की गीदड़ भभकियों से डरने वाले। हम जनता की आवाज उठाते रहेंगे और हमारी आवाज इन सारे षड्यंत्रों के सामने और ज्यादा मजबूती से उभरेगी और हम जनमानस के सामने इस सरकार की कुनीतियों को उजागर करते रहेंगे। इसीलिए ये कहना कि प्रधानमंत्री जी का कोई इंस्ट्रक्शन है, कोई इस तरह का, कोई किसी तरह का नहीं है और न ही प्रधानमंत्री जी हमारे इस तरह के इंस्ट्रक्शन में विश्वास रखते हैं और हमारी सीबीआई बहुत ही ऑटोनॉमी से काम करती है और उसको एक ऑटोनॉमी प्रदान की हुई है और अभी तक जो सीबीआई काम कर रही है सारा ऑटोनॉमी से कर रही है और अपने हिसाब से काम कर रही है, वो सरकार के इंस्ट्रक्शन पर काम नहीं कर रही। आज पुवार भगत लालू प्रसाद यादव और तेर पुत्र बासगृह तथा विभिन्न प्रतिष्ठान आयकर विभाग फल तलाशी चलो है। लालू प्रसाद यादव प्राय 1000 কোটি টাকার বেনামী সম্পত্তি থাকার অভিযোগ আনিছে আয়কর বিভাগে। এনে অবস্থাত লালু প্রসাদ যাদব আজি টুইটার যোগে টুইট করে কৈছে যে বিজেপিয়ে নতুন মিত্রতা লাভ করেছে। লগে সকলে ধারণা করছিল যে লালু প্রসাদে আসলতে নীতিশ কুমারক ইঙ্গিত দিছে নাকি, কিন্তু কার্যত সেইটো নহয়। লালু প্রসাদে বুঝাব বিচাৰিছিল যে বিজেপির নতুন মিত্র হল আয়কর বিভাগ। সবচে পহলি চিজ হি লালু প্রসাদ আর রাষ্ট্রীয় জনতা দল इस प्रकार की गिदर भभकियां जो जुबान बंद करने की कोशिश हो रही है सरकारी तंत्रों के माध्यम से। हमने लालू जी ने खुद ट्वीट करके कहा कि नए अलायंस पार्टनर जो हैं, जो आईटी को अलायंस पार्टनर की तरह इस्तेमाल कर रहे हैं, ईडी को कल को इस्तेमाल करेंगे, सीबीआई को इस्तेमाल करेंगे, उस तंत्र जो नया उनका गठबंधन सहयोगी है वो उनको मुबारक हो। लेकिन हमारी लड़ाई अदालत में भी चलेगी और जमीन पर भी चलेगी। हम एक मिनट मेरी बात खत्म करने दीजिए। हमें पता है कि पूरे देश में क्या हो रहा है। लालू यादव, अरविंद केजरीवाल, ममता बनर्जी, आप तमाम जो दक्षिण पंथी अधिनायकवाद के खिलाफ खड़ा हो रहा है, आप उसकी आवाज को बंद करने की चेष्टा कर रहे हो। ये आवाज खत्म नहीं होगी, बल्कि आपने बहुत बड़ा पंगा ले लिया। अब आवाम अपने हाथ में इस लड़ाई को लेगी। মুখ্যমন্ত্রী সর্বানন্দ সোনোয়ালের নিজ সমষ্টি মাজুলীত চিকিৎসার অভাবত এজন কিশোরের করুণ মৃত্যু হওয়ার ঘটনা সংঘটিত হয়েছে। মাজুলীত একাংশ লোকের কান্দুনে এটা পরিয়ালের এজন লোকের মৃত্যু হয়েছে। সর্পদংশনের মৃত্যু হয়েছে কিশোরজন। আসলতে এই কিশোরগুলি সাপে দংশন করেছিল। পিতৃ মৃত্যুর এসপ্তাহের পিছতেই সংঘটিত হয়েছে এই ঘটনা। পিতৃ মৃত্যুর সপ্তম দিনা হাতে কিশোরগী দংশন করে লগে লই যা হয় চিকিৎসালয়, কিন্তু প্রয়োজনীয় দরবর অভাবত লড়াজনের মৃত্যু হয়। দেউতার ঢুকা 7 দিন হল, 7 দিনের লড়াটা মানে বিছনাত শুয়ে আছে, শুয়ে থাকার তারপর লড়াটা মানে সি মানে টিকানোর মূরত ব্রেক এটা আছে, ব্রেকটোর হেয়তে মানে লড়াটোক মানে সাপ এটা সময় আছিল, লড়াটোয় এনেকে হাতটো এনেকে হেৰি কৰি দিওঁতে মানে হাতটো তাতে লাগি গৈ এই লড়াটোক মানে হাতটো ফুটি দিলে। লড়াটোর নামটো কি আছে? লড়াটোর নাম লাডু। এনে অবস্থাত এতিয়া মিত্রতে লৈ বেজৰ কাষ চাপিছে গাঁওবাসী। এই সমগ্র ঘটনার প্রতিক্রিয়া প্রকাশ করেছে অঞ্চলটির রাইজে। মাজুলী ইতিমধ্যে জিলা হল, জিলা হওয়ার সত্ত্বেও আমার যখন 100খন বিছনাযুক্ত অসামরিক চিকিৎসালয় গড়মূরত আছে সেখন আজিও পর্যাপ্ত পরিমাণে ডক্টর নাই, নার্স নাই, আর তার লগে লগে আপনার দরব পাতি যেদরে আপনার রোগীয়ে পাব লাগে ঠিক সেইদরে পোৱা নাই। আর লগতে
যোৱাকালি এজন যে ল'ৰাক আমাৰ নামনি মাজুলী চিলাকৰৰ এজন ল'ৰাক সৰ্প দংশন কৰিছিলে, আমি তৎকালীনভাৱে 108 মাতি তাত আমি ভৰ্তি কৰাইছিলোঁ। ভৰ্তি কৰাৰ পাছতো তেওঁলোকে জাষ্ট আপোনাৰ বিষৰ বেজি দুটা দি পিনে আমাক তেওঁলোকে সান্ত্বনা দিব বিচাৰিছিলে, কিন্তু যিটো বেজি দিলে ইতিমধ্যে আপোনাৰ পেচেণ্টটো ভাল হয় সেই বেজিটো ইয়াত নাই বুলি কৈছে, সেইটো যোৰহাটত আছে, ইয়াত যোৰহাটৰ পৰা ইয়ালৈ আনিব নোৱাৰে। সেইটো কাৰণে আমি অসম চৰকাৰক বিশেষকৈ আমাৰ গৃহ জিলা মাজুলী আৰু মাজুলী বিধায়ক বৰ্তমান অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি এইটোৱেই আমি আহ্বান জনাওঁ, অতি সোনকালে কম দিনৰ ভিতৰতে আৰু গড়মূৰ অসামৰিক 100খন বিচনাযুক্ত চিকিৎসালয়ত তাৎক্ষণিকভাৱে সৰ্প দংশনে আপোনাৰ মেডিচাইনটোৰ লগতে ICU আৰু বিভিন্ন যি আপোনাৰ আপোনাৰ বিভাগত ইনষ্ট্ৰুমেণ্ট প্ৰয়োজন হয় সকলো ইনষ্ট্ৰুমেণ্ট তাৎক্ষণিকভাৱে দিবৰ কাৰণে আমি তেখেতক অনুৰোধ জনাইছোঁ।